আজি আমাৰ ঘৰত চলিব গৈ আছে গাৰ্লছ পাৰ্টি দেই আৰু তাৰ কাৰণে পূৰা যোগাৰ চলি আছে চাহৰ কাৰণে মিঠাই আৰু ভাতৰ কাৰণে তৰকাৰী চব্জি আটাইবোৰ আৰু সেইবোৰ সকলোবোৰ আমিৰ ফালৰ পৰা আমালৈ বুলি ট্ৰিট দেই আৰু আমি ৰাতিপুৱাৰ পৰা পূৰা কষ্ট কৰি আমাৰ কাৰণে খানাবোৰ ৰেডি কৰি আছে যাতে আমি ধুনীয়াকৈ এনজয় কৰিব পাৰোঁ সময়কণ আৰু সেইকাৰণে আমাক ক'লে কি আমিৰেই প্লেনিং বাৰু তহঁতি লাষ্টৰ দিনাখন এনেকৈ এসাঁজ খা ভাল লাগিব তহঁতৰ সেই বুলি ক'লে আমিতো ভালেই পালোঁ আৰু ষ্টাৰ্ট কৰা দেই ইংৰাজী মাহৰ জানুৱাৰী 18 তাৰিখে দেওবাৰে ঘৰভৰালি দাৱাত ঠিক আছে বাৰু ইনশাল্লাহ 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 আমাৰ এনেকুৱাই হয় ইনশাল্লাহ এজনী কমি আছে এইখন আমাৰ লিষ্ট বনি গ'ল জ্বলা জ্বলা এইবোৰ জ্বলা জ্বলা বনালে সেইবিলাক ধেমালি চুপতি চলি আছে মাজে মাজে আৰু তাৰ মাজে মাজে আমাৰো নাচ গানবোৰ চলি আছে আচলতে এনেকুৱা ৰিলচ ফিলচ একো মই আজি বছৰ ধৰি বনোৱা নাছিলোঁ কিন্তু মন গ'ল সেইদিনা অকণমান দেই আৰু এইফালে দেখিছে নাই আমাৰ ৰিলচৰ কাৰণেও প্ৰিপেৰেশ্যন মানে আমি এতিয়া চাহ খাম বাৰু চাহ খাম আৰু তাৰ কাৰণে ৰিলচবোৰ যে আজিকালি বনাই সেই তেনেকুৱা বনাব বিচাৰিছিলোঁ কিন্তু নবনিলে তাৰপিছত এয়া আমাৰ এজনীকৈ মানে মোৰ ভিডিঅ'বোৰ উল্টা পাল্টা হৈ গ'ল মানে আগৰটো পিছৰটো আগত হৈ গ'ল মই আৰু ঠিক নকৰিলোঁ যেনেকৈ পালোঁ তেনেকৈ দি দিছোঁ বেয়া নাপাব দেই আপোনালোকে মাত্ৰ আৰু চাই ভাল পালেই হ'ল তাৰপাছত আমাৰ খেলো চলিলে দেই এইফালে পিছফালে আমাৰ চোতালতে বেডমিণ্টন ইয়াত মানে ল'ৰাখিনিয়ে খেলে আমাৰ গাঁৱৰ ল'ৰাখিনিয়ে ইয়াতে খেলেহি আমাৰ পিছফালে কিন্তু আমি দিনৰ ভাগত দখল কৰি ল'লোঁ জেগাডোখৰ অকণমান খেলি ল'লোগৈ এইবিলাক বগৰী এক্সিডেণ্ট হৈ গ'ল দেখিছেনে পূৰা বটলত লাগি গৈছে সকলো নো থপৰাচ চাটনি খাব চাটনি নহয় আচাৰ স্কল আচাৰ আৰু এইফালে আমাৰ বিউটি কুইন ৰিচা তাই হৈছে মোৰ ভনী আৰু গাঁৱৰ ফালৰ পৰা গ'লে বৌ বাকী আমি এইটো ৰিলচ বনাবলৈ এৰি নিদিলোঁ কিন্তু আৰু আমাৰ তিনিজনীক সকলো ৰিলচতে দেখিব কিন্তু বাকী দুজনী সিহঁতি কেমেৰা আগত নোলায় কিন্তু কেমেৰা বেক চাইডে পূৰা এনজয় কৰে সিহঁতিও সৌফালে গৈ আছে আকৌ চান পাপৰি ওলা আগতে মই ইয়াক আকৌ টকলা বুলি কওঁ কাৰণ টক টক বাজি বাজি যায় যে সেইকাৰণে টকলা বুলি কওঁ পোৱালি খাব মন গৈছে কিন্তু মাকে যোগাৰটো কৰি নিদিলে জানে বাৰু সেইদিনাখন বহুত ভাল লাগিলে 5 বছৰৰ পিছত এনেকুৱা ফূৰ্তিবোৰ ঘূৰাই পাইছোঁ 5 বছৰৰ আগত সদায় এনেকুৱা ফূৰ্তি কৰিছিলোঁ বাৰু